আজি 20 জুন ৰাভা দিৱস। পোনপ্ৰথমে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱলৈ সশ্ৰদ্ধ প্ৰণাম জ্ঞাপন কৰিছোঁ। তেখেতৰ জন্ম হৈছিল 31 জানুৱাৰী 1909 চনত ঢাকাত আৰু মৃত্যু হৈছিল 20 জুন 1969 চনত তেজপুৰত। তেখেতৰ পিতৃ আছিল গোপাল চন্দ্ৰ ৰাভা আৰু মাতৃ আছিল গেঠিবালা ৰাভা। তেখেত একেৰাহে বিশিষ্ট শিল্পী, কবি, সাহিত্যিক, নাট্যকাৰ, সংগীতজ্ঞ, নৃত্যবিদ, চিত্ৰকৰ, অভিনেতা আৰু মুক্তিযুঁজাৰু আছিল। কাশীৰ হিন্দু বিশ্ববিদ্যালয়ত প্ৰদৰ্শন কৰা নটৰাজ নৃত্যত বিমুগ্ধ হৈ আৰু তেখেতৰ সাংস্কৃতিক বৰঙণিলৈ সন্মান জনাই সেই সময়ৰ হিন্দু বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন দেৱে তেখেতক 1939 চনত কলাগুৰু উপাধি প্ৰদান কৰিছিল। অসমীয়া কৃষ্টি সংস্কৃতিলৈ ৰাভাদেৱৰ অনেক অৱদানৰ ভিতৰত অন্যতম অৱদান হৈছে নিভাজ অসমীয়া এমুঠি চিৰসেউজ গীত। তেখেতলৈ সশ্ৰদ্ধ সন্মান জনাই মোৰ এটি প্ৰিয় গীত আগবঢ়ালোঁ। মোৰ জীৱনৰ আখতে ইন্দ্ৰধনু গঢ়িম, মোৰ জীৱনৰ আখতে ইন্দ্ৰধনু গঢ়িম, সাত ৰঙেৰে মীনা কৰাই, সাত ৰঙেৰে জিলি কণী খানি।